হয় নমনা কিছুমান কথা কেতিয়াবা চিৰাচৰিতভাৱে মনা নাযায় বহু সময়ত কিছুমান বাধা ভাঙি পাৰ কৰি দিয়া যায় বহুত বেছি বহলাই কোৱাৰ ভয়টো প্ৰয়োজন নাই কাহতে আপুনি দেখিছে প্ৰেমে যে বাধা বয়স নামানে এইগৰাকী যিগৰাকীক আমি কাহত দেখুৱাই আছো সমান্তৰালকৈ তেওঁৰ সৈতে এয়া বিবাহ হোৱাৰ সময়ৰ তেওঁলোকৰ 18 বছৰীয়া এটি কিশোৰীও আছে তাৰ পাছতো তেওঁ তাৰ পৰা পলাই যাবলগাৰ দৰে ঘটনা কিয় সংঘটিত হ'ল কিহৰ বাবে নিজৰ ঘৰখন এৰি আনলৈ বুলি গুচি গ'ল যোৱাৰ সময়ত স্বামীক সুধিছিল যে আজি দালি ভাজি বনাবা মোক কিন্তু 2 বজাৰ লগে লগে বেংকৰ পৰা লৈ আহিবা বেংকৰ কামকেইটা পটককৈ কৰিয়ে মই ঘৰলৈ গুচি আহিম 1:30 বজাতে স্বামীয়ে গোটেইখিনি বনাই আটাইখিনি সাজু কৰি দালিয়ে ভাজিয়ে গোটেইখিনি বনাই বেংকত গৈ উপস্থিত হৈছিল আৰু গৈ পাই দেখে তেওঁৰ শ্ৰীমতী নাই নাই যে মানে আৰু নাই ইফালে বিচাৰিছে সিফালে বিচাৰিছে সম্পৰ্কীয় খুঁজিছে পেহীয়েকক খুঁজিছে খুৰীয়েকক খুঁজিছে কেতিয়াবা কেতিয়াবা মেল মাৰিবলৈও যায় বিয়নী মেললৈ তাকো সুধিছে তেওঁলোকৰ গোটৰ মিটিঙৰ কথা তাতো সুধিছে ক'ত ক'ত সোধা নাই এইগৰাকী স্বামী যিগৰাকী অসহায় তাৰ পাছতে গম পালে যে তেওঁৰ পত্নী আৰু নাই কাৰণ তেওঁক পত্নী হিচাপে নহয় এতিয়াৰ পৰা আৰু একো হিচাপে তেওঁৰ কাষত নাথাকে তাই গুচি গ'ল কোনোবা আন এগৰাকীলৈ পলাই হয় খবৰটো বৰপেটা ৰোডৰ আপোনাক জনাবলৈ লৈছো ফহিয়াই আৰম্ভণিতে শুনক মানুহজনে কি ক'লে মানে সি মোক লগ ধৰিলে বেংকত অলপ পইচা ওলাম বুলি ক'লাক তাৰপিছত পইচা লগাব মোৰো অলপ খৰচা লাগে বুলি ক'লাক আৰু সেই ধৰ মুখত দিয়া কিবা দিয়া সেনেকৈ তেনেকৈ কৈ হেঁতেন মোক অলপমান কৰি সি লৈ গ'ল লৈ গ'লে সি ক'লে কি হেৰি কৰ তই ঘৰত যা ভাত বানাওক আৰু 2:30 মানত আহি যাবি মোক নিবা মই এইবিলাক আৰু দিলোঁ 1:30 মানত গ'লোঁ মই 1:30 মানত যাই চাই বেংকত চালোঁ মানুহ নাই বেংকত তেওঁ মোটামুটি মই 7টালৈকে তাক মই ৰখিছোঁ বাজাৰতো গেলাক নাই কিহে কৰলাক মই ৰখি ৰখি 7টা বজাত ঘৰত গুচি আহিলোঁ তাৰপিছত আৰু 7টাৰ পিছতো মানুহৰ খবৰ নাই সেই সেনেকৈ আৰু আহি আহি মই মানুহ মোটামুটি চৰ্বু পৰ্যন্ত সম্পূৰ্ণ বিচিলোঁ তাৰমানে তাৰ সেই ঘৰ যাতে ঘৰ মানে সম্পূৰ্ণ বিচিছোঁ যে আজিলৈকে পোৱা নাই তাৰপিছত কালি এটা খবৰ পালোঁ কি সি নিজে হেৰি কৈছে তাৰ লগত থকা বুলি কৈছে আৰু তাৰ লগত শংকৰ দাসৰ লগত থকা বুলি কৈছে নাছিল আৰু যেনিবা মাজৰ পৰা কিবা এটা হেৰি কৰিল আৰু অলপমান কৰিল লাষ্টত বেংকৰ পৰা মই লাগ নাপালোঁ তাক হয় পলুৱাই যিগৰাকীয়ে নিলে সেইগৰাকী শংকৰ তেওঁ গাঁও পঞ্চায়তৰ এগৰাকী সদস্য হতাপৰা গাঁৱৰ তেখেত গাঁওৰক্ষী বাহিনীৰ আনফালে এগৰাকী সভাপতি সমান্তৰালকৈ তেওঁ অবিবাহিত এই শংকৰ দাসে প্ৰেমৰ জালত পেলাই লৈ গুচি গ'ল তেওঁৰ পত্নীক জিতেন বৰ্মন যিগৰাকীৰ পত্নী আমি নামটো উল্লেখ নকৰোঁ তেওঁ বৰ্মন তেওঁক লৈ গুচি গ'ল মানে একেবাৰে শংকৰ দাসে পলুৱাই লৈ যোৱাৰ পাছত এতিয়াহে তেওঁ গম পাইছে এতিয়া তেওঁ কোনফালে যাব কি কৰিব আৰক্ষীক জনাবনে কি কৰিব একো কথা গম পোৱা নাই কাৰণ তেওঁ এগৰাকী কাঠ মিস্ত্ৰী আনৰ ঘৰত কাঠৰ কাম কৰি বেলেগৰ ঘৰ শুৱনি কৰে দুপইচা তেওঁলোকে উপাৰ্জন কৰে ঘৰখন চলাবলৈ আগবাঢ়ে কিন্তু তেনে সময়ত ঘৰখনত যে এনেকুৱা এটা দুৰ্যোগ নামি আহিব বিভিন্ন ধৰণৰ আঁচনিৰ প্ৰলোভন দিছিল এই পত্নীক ভাল ভাল আঁচনি চৰকাৰে ৰূপায়ণ কৰি আছে তেওঁ গাঁও পঞ্চায়তৰ যিহেতু এগৰাকী সদস্য লগতে গাঁওৰক্ষী বাহিনীৰ এগৰাকী মুৰব্বী গতিকে সেই সুবাদতে বহুবাৰ তেখেতক প্ৰলোভন নিওৱা গ'ল যে সেইকেইটা টকাৰে কি হ'ব তোমাক মই এই আঁচনি দিম চৰকাৰী আঁচনিক লৈও কোনোবাই এতিয়া প্ৰেম কৰিবলৈ ধৰিছে আৰু সেই প্ৰেমৰ জালত পৰিল এইগৰাকী জনৈক বৰ্মন নামৰ জিতেনৰ পত্নী আৰু সেই জালতে পৰি এইগৰাকী সৰ্বশান্ত হ'ল পত্নীগৰাকী গুচি গ'ল কাৰণ টকা আছে তেওঁৰ তাত আঁচনি আছে তেওঁৰ তাত চৰকাৰৰ আশীষ ধন্য হয় তেওঁৰ হাতত টকাৰ সেই পাহাৰ দেখি কাঠমিস্ত্ৰীক তাতেই হাতুৰি বতালিৰে বুকুত কোবাই থৈ তেওঁ তাৰ পৰা আঁতৰি গ'ল এয়া ইয়াৰ বিচাৰ্য বিষয়ে আমি নকৰোঁ খবৰটো আপোনাক জনালোঁ আপোনাৰ মতামত কাম্য লগতে আকৌ কি ক'লে তেওঁ আগবঢ়াইছোঁ সেইটো একো ভবাই নাছিলোঁ আৰু তে আহিছে হেৰি কৰিছে বহিছে কামগিলা দেখুৱাইছে এনেকৈ এনেকৈ কৰিব সেনেকৈ কৰিছে নম্বৰটো আহিবহে লাগিব সেনে কথা আগৰ কথা নহয় যে এই মাজে নম্বৰ হোৱাৰ পিছৰ পৰা আছিল আৰু মোৰ ঘৰত 17 পাতিছিলোঁ বিয়া তাৰ বয়সত ছোৱালী আছে নেকি আছে ল'ৰা এটা আছে 18 বছৰ হ'ব আৰু
লৰাৰ গৈ লগতে আছে যদি ভাই এখন আৰু মই নো কি ক'ম আৰু এখন এতিয়া আপুনি আহিলে আকৌ ল'বনে আৰু লোৱাৰ সম্ভৱ নাই তবে সমাজে ল'বাই নহয় মই কেনে হিচাপত ল'ম এখন যদি তাৰ মাক বাপাকৰ ঘৰ থাকিলা হয় এই তিনিবাৰ থাকি আহিল নাতক মই নিজে মাতা লৈ আহিছোঁ আনি ছয়দিন থাকি লগে লগে শিকাই কৰোঁ মানে হটপৰা গাঁৱত এতিয়া বেলেগৰ পত্নীক পলুৱাই অনা সুন্দৰী পত্নীক পোৱাৰ লগে লগে পলুৱাই অনা এই ঘটনাটোৱে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে মানুহৰ মাজত বুবুবাবাৰ সৃষ্টি কৰিছে সেই জিতেনৰ ঘৰত এগৰাকী কিশোৰী আছে ওঠৰ বছৰীয়া সন্তান আছে তেওঁলোকৰ তাৰ পাছত এতিয়া কোনফালে যাব কি কৰিব তেওঁলোক সন্দিহান হৈছে কাৰণ কয়ে নহয় প্ৰেমে বাধা নামানে